আপোনালোক সকলোকে বিশ্বকর্মা পূজাৰ শুভকামনা জনাইছো। মানুহজনী এইফালে কামত লাগি আছে, বলকচোন চাওঁ কি কৰি আছে। হৈছেগে নাই? ও ও খেলি আছে। হেৰি চাওঁ, অ দেহা নচুৱে, এয়া নচুৱে। নাই নাই, মিষ্টাৰক হেল্প কৰি দিছে মনুপেহীয়ে। অঁ মনুপেহী এইফালে চাই দিওঁ, এইফালে কি কৈছা? ভকত একদম বহিয়ে থে। আমাৰ পণ্ডিত শৰাইৰ কাৰণে সকলোবিলাক বস্তু যা যোগাৰ কৰি আজি প্ৰথমবাৰ শৰাইখন আগবঢ়াবলৈ লৈছে। ইয়াত যদি কিবা ভুল হৈছে তেন্তে ক্ষমা কৰি দিব, আৰু যদি নাজানে কিবা কথা আছে তেন্তে শিকাই দিব, কমেণ্ট কৰি জনাব। বহি লোৱা ভালকে, বৈ গৈছেগে ভালকে দিয়া আকৌ, তেল বেছি হৈ গ'ল। তুমি কোৱা আগত জনাই নজনাই শৰাইখন আগবঢ়াইছো, ক'ৰবাত কেনেবাকৈ অপৰাধলৈ ক্ষমা কৰিব বুলি ব্ৰহ্মায়াদি কৰি জীৱ যত ৰাম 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 মায়া হৈ যমাজে আছয় ঘুমতি যায়, তুমিহে চৈতন সনাতন ৰাম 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 আমিও চৈতন নিয়ক নাথ জগাই, ক্ষুদ্ৰ সুখে বহু আশা কৰি ভৱ কোপে জীৱ আছে পৰি, কালহৰ বেদংশী হৰাইল চেতনা মুখ্য ৰূপে তোবাই কমিত কৃপায়ে হিংসে
মায়া প্রতিনিত দয়াময় কৃষ্ণ করি মুখ উঠার সরু বড় গ্রাহে ধরি আছে গোজিন্দ পিয়া কোপায়া পাশে আকাশে গরুদ্রোস কন্ধে চক্র ধরি হরি দেখি সুগরর পদ্ম ধরি দুখে বুলে দুখে আতনাদ করি প্রভু ভগবন্ত গুরুল উদাহ করি রাম প্রভু ভগবন্ত গুরুল উদাহ করি অপরাধ বিনা শরণ তজু নামে নারায়ণ জানি নামে পখিলু শরণ অপরাধ ক্ষমা করি তুমি দয়া আহিল হরি মুখ রক্ষা করি ঈশ্বরণে হে প্রভু আনগতি নাহিকে মরণে কবি যে ভালে রাখে আগ বহুয়া হল আর এটা গাড়ি কেন পূজা করে লগে ও এজনে পান খাই দিলে আটাইকেইখন গাড়ীতে ফুটি লওঁ তাৰপিছত মালা আহিব লাগিব আমি নাজানো একো নিদিওঁ নাম নাজানো দিওঁ গাড়ী কেইখনত ফুট আৰু মালা মালা লগাই হৈ গ'ল আৰু এতিয়া প্ৰসাদ খাব লাগিব আৰু ইয়াৰ এইফালে প্ৰসাদ খাবলৈ আৰম্ভ কৰি দিলে আৰু এয়া মোৰ আপোনালোকেও হওক আৰু এনেদৰেই আজি থুলমূলকৈ আমাৰ ঘৰত এনেদৰে শৰাই এখন আগবঢ়োৱা হৈছে আৰু বিশেষ নাই আৰু ডিউটি যাব লাগিব সেইকাৰণে ছুটি নাই কাৰণে এনেকৈ সৰু সুৰাকৈ নিয়মটো কৰি ৰখা হ'ল আৰু আপোনালোক সকলোকে বিশ্বকৰ্মা পূজাৰ শুভকামনা জনালোঁ লগতে সকলোৰে মন মংগল হওক তাকে ভগৱানৰ ওচৰত কামনা কৰিলোঁ আৰু আজি ভিডিঅ'টো আপোনালোকলৈ এনেদৰে আগবঢ়াইছোঁ পিছে ভিডিঅ'টো আজি দিয়া বহুত দেৰিয়ে হৈ গ'ল যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব আজিলৈ আহিছোঁ বাই বাই